অনুভূতিবোৰ আগৰ দৰেই আছে, তুমি সলনি হৈ গ'লা, সেইবাবেই হয়তো অনুভূতিবোৰৰ মূল্য নাইকিয়া হৈ পৰিল। ভুল এটা কৰিলে গালি পাৰি দিয়া, একো বেয়া নাপায়, কথা পতা বন্ধ কৰি নিদিবা, বহুত কষ্ট পাই। দুখীয়া হ'লে সকলোৰে আগত সৰু হৈ চলিব লাগিব, ইয়াই বাস্তৱ। প্ৰেম কেতিয়াও সন্দেহ হ'ব নোৱাৰে, সন্দেহটো তুমি মোক বা মই তোমাক কৰোঁ। প্ৰেম হোৱাৰ কাৰণটো ধৰিব নোৱাৰাৰ বাবেই চাগে আজি বিচ্ছেদৰ কাৰণ মই বুজিব নোৱাৰিলোঁ। তোমাক বিচাৰিলেও নাপাওঁ বুলি জানো, তথাপিও তোমাৰ হোৱাৰ সপোন দেখোঁ, কিয় জানানে? কাৰণ হৃদয়খন যে তোমাক দি পুনৰ ঘূৰাই ল'ব নিশিকিলোঁ। আৰু অলপো অভিযোগ নাই মোৰ তোমাৰ ওচৰত, কি লাভ আছে কোৱা অভিযোগ কৰি, য'ত মোৰ অভিমানেৰেই অকণো মূল্য নাই। সময়ে বান্ধি দিয়া মৰমৰ সম্পৰ্কবোৰ সময়ে ছিগি ভাঙি থৈ গুচি যায়। কাৰোবাৰ অবিহনে সুখী হ'ব নোৱাৰোঁ বুলি জনাৰ পাছতো অকলশৰে সুখী হ'বলৈ কৰা ব্যৰ্থ প্ৰচেষ্টাই হ'ল মোৰ জীৱন। প্ৰয়োজন শেষ হ'ল বুলিয়েই মোক পাহৰি নাযাবা, দীঘলীয়া জীৱনত পুনৰবাৰ মোৰ প্ৰয়োজন হ'বও পাৰে। যেতিয়া নিতৰ হ'ব মোৰ শৰীৰ, তেতিয়া হয়তো তুমি কান্দিবা, দুখ লাগে এইকাৰণেই যে তোমাৰ চকুলো মুচি দিবলৈ মই তোমাৰ ওচৰত নাথাকিম। আপোনাক অৱহেলা কৰাজন কোনোদিনেই আপোনাৰ আপোন নাছিল, তেওঁ মাত্ৰ মিছা অভিনয় কৰিছিল আপোন হোৱাৰ। কি যে অদ্ভুত তাই হৃদয়খন কাঢ়ি নিলে আৰু কৈছে তুমি সুখী হোৱা। নিজৰ প্ৰয়োজনত আপোন বুলি বাবাজনেই অপ্ৰয়োজনত আপোনাক অচিনাকি বুলি ক'বলৈ কণ্ঠবোধ নকৰে। মই হাৰি গ'লোঁ আজি তোমাৰ ওচৰত, কাৰণ তোমাৰ মৰম ভালপোৱা কিনিবলৈ সিমান ধন সোণ সা সম্পত্তি মোৰ নাই। বন্ধুত্বৰ পিছত ভালপোৱা বহুত সুন্দৰ হয়, কিন্তু ভালপোৱা হেৰাই যোৱাৰ পিছত বন্ধুত্ব কৰাটো অসম্ভৱ। আনৰ সুখ সিহঁতে বুজিব শিকে, যিয়ে নিজৰ দুখৰ চকুলো লুকাই হাঁহিব শিকে। বৰষুণ আৰু প্ৰেম একেই, বৰষুণত শৰীৰটো সেমেকে আৰু প্ৰেমত দুচকু সেমেকে। আচলতে যি মানুহৰ মনটো পৰিষ্কাৰ হয় সেই মানুহৰ ভাগ্য একেবাৰে বেয়া হয়। তোমাৰ অবিহনে জীয়াই থকাটো বহুত কঠিন, আৰু এই কথা তোমাক কোৱাটো তাতোকৈ কঠিন। তুমি মোৰ নামটো জানা, মোৰ কাহিনী নাজানা, তুমি মোৰ হাঁহিবোৰ দেখা, দুখবোৰ দেখি নোপোৱা। তুমি মোৰ উদ্যোগিক পুৰিব পাৰিবা, মনটো নোৱাৰা। যদি কোনোবা এনেকুৱা এজন থাকিলেহেঁতেন যি কাষলৈ আহি কয় দুখ নকৰিবা, তোমাৰ সুখত মোৰ দুচকু সেমেকে। জীৱনৰ সৰু সৰু সুখবোৰ সেইজনেহে ভালকৈ উপভোগ কৰিব পাৰে, যিজনে জীৱনৰ দুখবোৰ গ্ৰহণ কৰে আৰু সহ্য কৰে। প্ৰতিটো বিষাদেই একোটা পাত, আৰু প্ৰতিটো পাতেই এজন মানুহক সলনি কৰি পেলায়। সেইজনৰ বাবে কেতিয়াও নাকান্দিবা, যিজনে চকুৰ পানীৰ মূল্য নুবুজে। আকাশত ডাৱৰ যেতিয়া গধুৰ হৈ পৰে তেতিয়া বৰষুণ হৈ পৰে, আৰু হৃদয় যেতিয়া দুখৰ বোজা গধুৰ হৈ আহে তেতিয়া দুচকুৰে চকুৰ পানী হৈ নিগৰি আহে। মধ্যবিত্ত পৰিয়ালৰ মানুহবোৰে জানে সকলো সমস্যা আৰু হাজাৰ কষ্টৰ মাজেৰে থাকিও কেনেদৰে হাঁহি মুখেৰে জীয়াই থকা হয়। আচলতে মই বেয়া নাছিলোঁ, পৰিস্থিতিয়ে মোক বাধ্য কৰালে বেয়া হ'বলৈ। মা সেইদিনাও কান্দিছিল ল'ৰাই ভাত নাখাওঁ বুলি কোৱাৰ বাবে, মা আজিও কান্দে ল'ৰাৰ পৰা এমুঠি ভাত নোপোৱাৰ বাবে। দৰিদ্ৰতা সকলোতকৈ ভয়ংকৰ বস্তু, যিয়ে বাস্তৱতা কিতাক শিকাই দিয়ে। ৰবা কিমান বেছি ভাল পাই নেপেলাবা, কাৰণ তেওঁ দিয়া আঘাত আপুনি সহ্য কৰিব নোৱাৰিব। কাৰোবাৰ ওচৰত মূল্যহীন হৈ থকাতকৈ দূৰত গুচি অহাই বহুত ভাল, অন্তত নিজৰ আত্মসন্মানটো ৰক্ষা পাব। মোৰ জীৱনৰ ডাঙৰ সমস্যা এটাই, মই অতি সোনকালে মানুহক বিশ্বাস কৰি পেলাওঁ। পৃথিৱীত সেইজন মানুহে বেছি কষ্ট পায় যিজন মানুহক নিঃসন্দেহ অন্তৰ দৰে বিশ্বাস কৰি পেলায়। সম্পৰ্ক কেতিয়াও দূৰত্বৰ পৰা কাৰণ হে নহয়, সম্পৰ্ক হে হয় অহংকাৰ অসন্মান স্বাৰ্থপৰ আৰু বিশ্বাসঘাতকতাৰ বাবে। নমস্কাৰ, মই মোৰ বন্ধু বান্ধৱীয়ে কল, তোমালোকে যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিয়া, আৰু লগতে এটা লাইক কৰি দিয়া। জয় আই অসম।